नमस्कार तुम्हारों गेरुजन लो स्वागतम जानाइछो। आज आम क्लास 10 मेथमेटिक्स चैप्टर नम्बर 1 डेट इज वास्तव संख्यार एक्सरसाइज 1.2 आलोचना करम। सेई एक्सरसाइज टू कर आगते आम तार रिलेटेड थियोरीखिनि अलग चाइ लम, तेतिया आम एक्सरसाइज टू बुझिबले सुविधा हब। एक्चुअली ए एक्सरसाइज टू 1.2 एक्सरसाइज टू मौलिक उत्पादीकरण ऊपर बेस करि आछे। एटा इतिमध्ये मौलिक उत্पादीकरण कि तुम्हारे शिकी आहिसा, एटा संख्याक मौलिक संख्या गुणफल हिसाबे लिखि दियाटोके कि बुलि कय मौलिक उत्पादीकरण बुलि कय। आमी जेनेरेली नम्बरबुक দুটা ভাগত ভগাব পাৰোঁ, মৌলিক সংখ্যা বা যৌগিক সংখ্যা হিচাপে। মৌলিক সংখ্যা কোনবোৰ আছিলে, যিবোৰ সংখ্যা উৎপাদক এক আৰু সংখ্যাটো নিজে। মই আগৰ ভিডিঅ'টোতো কৈছোঁ, ধৰি লোৱা দুই দুই উৎপাদক মানে দুই কিহে কিহে যায় বিভাজ্য হয়, দুই একেই বিভাজ্য হয় আৰু সংখ্যাটো নিজে, ডেট মিনছ দুয়ে বিভাজ্য হয়, তেন্তে দুই এটা মৌলিক সংখ্যা। ঠিক তেনেকৈ যদি মই চাৰি লওঁ, চাৰি কিহে বিভাজ্য হয়, একে বিভাজ্য হয়। ঠিক তেনেকৈ সংখ্যাটো নিজে, ডেট মিনছ চাৰিয়ে বিভাজ্য হয় আৰু তাৰ উপৰিও দুয়ে বিভাজ্য হয়। অৰ্থাৎ চাৰিৰ উৎপাদক কি কি, এক দুই চাৰি, এনেকে চাৰি এটা মৌলিক সংখ্যা নহয়, তেন্তে ই এটা যৌগিক সংখ্যা। কিন্তু চাৰিক মই মৌলিক সংখ্যাৰ গুণফল হিচাপে লিখিব পাৰিম। কথাটো বুজি পাইছানে, চাৰিক মই কি কৰিব পাৰিম, মৌলিক সংখ্যাৰ গুণফল হিচাপে লিখিব পাৰিম। তাকে মৌলিক উত্তৰীকৰণ বুলি কয়। কেনেকৈ লিখিব পাৰিম, চাৰি তোমালোকে শিকি আহিছা আগৰ শ্ৰেণীবোৰত, প্ৰথম দুয়ে যাব দুবাৰ, তেন্তে চাৰিক লিখিব পাৰিম মই দুই পূৰণ দুই। এইটোকে কি বুলি কয়, মৌলিক সংখ্যা মৌলিক মানে মৌলিক উত্তৰীকৰণ বুলি কয়। ধৰি লোৱা অলপ সংখ্যাটো যদি ডাঙৰ লওঁ মই, 64 লৈছোঁ ধৰি লোৱা, এইটো প্ৰথম কথা মৌলিক সংখ্যা নহয়। কেলে, কাৰণ ইয়াক একেৰে হৰণ যায় সংখ্যাটো নিজে, ডেট মিনছ 64 হৰণ যায়, তাৰ উপৰি চাৰিয়ে যাব, তেনেকৈ বহুত সংখ্যা হৰণ যাব, তেন্তে এইটো এটা মৌলিক সংখ্যা নহয়, আঠে হৰণ যাব। তেন্তে আমি ইয়াক মৌলিক উৎপাদকৰ গুণফল হিচাপে লিখিব পাৰিম, মানে মৌলিক সংখ্যাৰ গুণফল হিচাপে লিখিব পাৰিম। কেনেকৈ লিখিব পাৰিম চ, 64ক আমি প্ৰথম কিহে যায়, দুয়ে যায়, কেইবাৰ যাব, তিনি দুই 32 বাৰ, দুয়ে যাব 16 বাৰ, দুয়ে যাব 8 বাৰ, দুয়ে যাব 4 বাৰ, দুয়ে যাব 2 বাৰ। ডেট মিনছ আমি ইয়াক লিখিব পাৰিম দুই পূৰণ দুই পূৰণ দুই পূৰণ দুই পূৰণ দুই পূৰণ দুই। এইটোৱে কি, মৌলিক উত্তৰীকৰণ। মানে ইয়াক আমি এনেকৈও ক'ব পাৰোঁ, ইয়াত দুইকেইটা আছে, টোটেল দুই, এটা দুটা তিনিটা ছটা, 2 to the power 6, মানে দুই ছটা আছে, এইটোৱে হ'ল মৌলিক উত্তৰীকৰণ। কথাটো বুজি পালানে, কোনো এটা সংখ্যা কেনেকৈ মৌলিক সংখ্যা গুণফল হিচাপে লিখি দিয়াটোৱে কি, তেন্তে মৌলিক উত্তৰীকৰণ। মৌলিক উৎপাদীকৰণ বিশেষ টান নহয়, তোমালোকে আগৰ শ্ৰেণীবোৰতো পঢ়ি আহিছা। আৰু মৌলিক উৎপাদীকৰণ মানে মৌলিক যিটো উৎপাদীকৰণ কৰিবা তাত অকল মৌলিক সংখ্যাই থাকিব, সেইকাৰণে মৌলিক উৎপাদীকৰণ বুলি কয়। ধৰি লোৱা তুমি যদি বেলেগ এটা সংখ্যা লোৱা, ধৰি লোৱা 25, 25ৰ মৌলিক উৎপাদীকৰণ কেনেকুৱা হ'ব, এতিয়া ধৰি লোৱা 25ৰ কি কি সংখ্যাই যায়, প্ৰথম প্ৰথম দুয়ে চোৱা, দুয়ে নাযায়, নেক্সট তিনিয়ে নাযায়, চাৰিয়ে নাযায়, পাঁচে যায়, পাঁচে 5 বাৰ যায়, তেন্তে কি হ'ব, ইয়াক 5.5 লিখিব পাৰিম। ইয়াত যে 5টো মৌলিক সংখ্যা হয়নে, হয়, তেন্তে মৌলিক উৎপাদীকৰণ হিচাপে প্ৰকাশ হৈ গ'ল। ইয়াত এনেকৈও লিখিব পাৰিম 5² মানে 5 দুটা আছে। চিম্পলি এইটোৱে হ'ল মৌলিক উৎপাদকীকৰণ। এতিয়া মৌলিক উৎপাদকীকৰণৰ সহায়ত তোমালোকে এই দুটা লিখি ল'ব পাৰা উদাহৰণ হিচাপে। মৌলিক উৎপাদকীকৰণৰ সহায়ত আমি দুটা সংখ্যাৰ ল সাগু বা গ সাগু নিৰ্ণয় কৰিব পাৰোঁ। কি ক'লো মই, মৌলিক উৎপাদকীকৰণৰ সহায়ত আমি দুটা সংখ্যাৰ ল সাগু বা গ সাগু নিৰ্ণয় কৰিব পাৰোঁ। এতিয়া সেইটো কেনেকৈ নিৰ্ণয় কৰে, এটা মোক কুৱেশ্যনৰ সহায় তোমালোকক বুজাই দিলে বেছি ভালকৈ বুজি পাবা। এটা কুৱেশ্যন এটা লিখা, মৌলিক উৎপাদকীকৰণ পদ্ধতিয়ে মৌলিক উৎপাদকীকৰণ পদ্ধতিয়ে ৬, ৬ আৰু ২০ৰ লসাগু, লসাগু মানে কি আছিলে, লঘিষ্ঠ সাধাৰণ গুণিতক, আৰু গ সাগু নিৰ্ণয় কৰা। ঠিক আছে, এতিয়া আমি কি কৰিব লাগে, 6 আৰু 20ৰ ল সাগু আৰু গ সাগু নিৰ্ণয় কৰিব লাগে। কি পদ্ধতিৰে নিৰ্ণয় কৰিব লাগে, মৌলিক উৎপাদীকৰণ পদ্ধতি। এতিয়া এইটো কেনেকৈ কৰিম চা, প্ৰথম মৌলিক উৎপাদীকৰণ পদ্ধতিয়ে কৰিব কৈছে যে কথা এটা গম পাইছা, এই সংখ্যাকেইটাক মৌলিক উৎপাদীকৰণ কৰি ল'ব লাগিব। প্ৰথম 6, 6 মৌলিক উৎপাদীকৰণ কি হ'ব, প্ৰথম 2 যায়, কেইবা যায়, 3 বাৰ যায়, তেন্তে মই 6 লিখিব পাৰিম 2 পূৰণ 3। ঠিক আছে, নেক্সট আছে 20, 20ক মই কেনে লিখিব পাৰিম, 20ক কিহে যায়, প্ৰথম 2 যায় 10 বাৰ, নেক্সট 2 যায় 5 বাৰ আৰু নেযায়, তেন্তে 20ৰ জেগাত 20ক মই লিখিব পাৰিম 2 পূৰণ 2 পূৰণ 5, হয়নে নহয়। এতিয়া আমি কি উলিয়াব লাগে, এতেকে ল সাগু আৰু গ সাগু উলিয়াব লাগে। ল সাগু এনেকৈ চব ব্ৰেকেটত লিখিম যিকেইটা সংখ্যা ল সাগু উলিয়াব কৈছে, 6, 20, ইয়াৰ মিনিংটো কি, 6 আৰু 20ৰ ল সাগু। ঠিক আছে,
ঠিক তেনেকৈ গ সাগু উলিয়াবলৈ হওঁতে কি লিখিম, গ সাগু কেনেকৈ উলিয়াব কৈ আছো, আগে লিখা ধৰণটো চোৱা, 6,20, ডেট মিনচ 6 আৰু 20 গ সাগু এনেকৈ ডিনোট কৰে, ঠিক আছে। যদি ক'ৰবাত তোমাৰ লিখা থকা দেখা, এনেকৈ এ বি লিখা আছে আৰু তাৰ আগত ল সাগু লিখা আছে, তাৰ মিনিংটো কি, সংখ্যা দুটা তোমাৰ এ আৰু বি, আৰু সেই এ বি সংখ্যা দুটাই কি উলিয়াইছে, ল সাগু উলিয়াইছে। এতিয়া আমি এইটো কেনেকৈ উলিয়াম চোৱা, প্ৰথম চোৱা, এতিয়া এই যিকেইটা মৌলিক উৎপাদীকৰণ কৰি পালা তাত মিল সংখ্যা কি আছে চোৱা, একদম মিল দুটাতে থকা, ইয়াতো থকা আৰু ইয়াতো থকা, মিল সংখ্যা কি আছে, মিল কি আছে, তোমালোকে একদম চকুৱে দেখিছা কি আছে মিল, এই দুইটো আছে। সদায় মন কৰিবা যিবোৰ মিল থকা হয় সেইবোৰ গ সাগু হয়, গৰিষ্ঠ সাধাৰণ উৎপাদক, ঠিক আছে, গ সাগু। তেন্তে এই আৰু মিল থকাটো সদায় এবাৰ লিখিম, দুই দুই মিল আছে তেন্তে গ সাগু কিমান হ'ব, ইয়াত 2 হ'ব, এবাৰ লিখিম। এইডোখৰলৈ বুজি পালা, তেন্তে মিল থকাটো যিটো সংখ্যাকেইটাত মিল থাকিব, মিল থকাকৈ ইয়াতকৈ এটাতকৈ বেছি থকাটো এনেকৈ পূৰণ দি দি লিখি গৈ থাকিলোহেঁতেন, সেইটো এবাৰ লিখিম, সেইটোৱে হ'ব গ সাগু। আৰু ল সাগুত কি কৰিম চোৱা, মিল থকাটো এইটো দুই কম দুই দুই মিল আছে সেইটোক এবাৰ লিখিম, এবাৰটোতো লিখিমেই, ঠিক আছে, পূৰণ। এতিয়া বাকী থকাখিনি যেনেকৈ আছে চেম টু চেম লিখি দিবা, প্ৰথমটোত কি বাকী থাকিলে, তিনিটো বাকী থাকিলে, চেম টু চেম 3 লিখিবা। নেক্সট কি থাকিলে, এই তলতো 2 থাকিলে, চেম টু চেম 2 লিখিবা। নেক্সটটোত কি থাকিলে, আৰু এই 5টো থাকিলে, চেম টু চেম 5 লিখিবা। ডেট মিনচ ল সাগু কিমান হ'ব, 2×3×6 10, 60 60 হ'ব, কথাটো বুজি পালা নে, এইকেইটাক পূৰণ কৰা যদি কিমান পাব, 60 পাবা। তেন্তে প্ৰচেছটো কি, গ সাগুত কি কৰিম, এটা মিল থকাটো গ সাগুত হিচাপে লিখিম, এটাক এবাৰে লিখিম, আৰু যদি এটাতকৈ বেছি মিল থাকে তেনে পূৰণৰ পূৰণফল হিচাপে লিখি গৈ থাকিম। আৰু ল সাগুত কি কৰিম, মিল থকাটোক এবাৰ লিখিম, এবাৰ বাকী থকাখিনি চেম টু চেম লিখি দিম। তেন্তে আশা কৰিছোঁ এইটো ল সাগু গ সাগু উলিওৱাটো বুজি পাইছা, আৰু এটা দুটা কুৱেশ্যন কৰিলে তোমালোকে বুজি পাবা, অনুশীলনী এনেকুৱা ধৰণৰ কুৱেশ্যন ঢেৰ আছে, তোমালোকে ইমান চিন্তা কৰিব নালাগে, কুৱেশ্যনবোৰ কৰোঁতে ধুনীয়াকৈ বুজি পাবা। এটা ইয়াৰ লগত আমি ৰিলেটেড এটা বস্তু আছে, সেই বস্তুটো পঢ়িব লাগিব, সেইটো হৈছে এটা ৰুল, মানে নিয়ম এটা আছে, বা তুমি কি বুলি ক'ব পাৰা, এটা ফৰ্মুলা টাইপৰ এটা বস্তু এটা আছে, সেইটো হৈছে ল সাগু, ল সাগু পূৰণ গ সাগু ইজুকেলটো সংখ্যা দুটাৰ, সংখ্যা দুটাৰ পূৰণ ফল। ইয়াৰ মিনিংটো কি, এতিয়া দুটা সংখ্যা আছে ধৰি লোৱা, তুমি সংখ্যা দুটাৰ ল সাগু উলিয়ালা, ঠিক আছে, আৰু সংখ্যা দুটাৰ গ সাগু উলিয়ালা আৰু তাক পূৰণ কৰি দিলা, পূৰণ কৰি যিটো পাবা সেই ফলাফলটো সংখ্যা দুটাৰ পূৰণফলৰ লগত সমান হ'ব। তাৰ মানে কি, এতিয়া চোৱা, মই এই আগৰ এক্সাম্পলটোত বুজাইছোঁ, এতিয়া তুমি সংখ্যা দুটা লৈছিলা, সংখ্যা দুটা কি লৈছিলা, এটা লৈছিলা 6 আৰু আনটো সংখ্যা কি লৈছিলা, এই কুৱেশ্যনটো 20 লৈছিলা, ঠিক আছে। এতিয়া তুমি 6 আৰু 20 ল সাগু কিমান পাইছিলা, ল সাগু পাইছিলা কিমান পাইছিলা, 60, আৰু গ সাগু কিমান পাইছিলা, গ সাগু পাইছিলা 2। তেন্তে এই 60 আৰু 2 এইকেইটা যদি মই পূৰণ কৰি দিওঁ, পূৰণ কৰিলে কিমান পাবা তুমি, 60 আৰু 2 পূৰণ কৰিলে কিমান হ'ব, 120 পাবা, ঠিক আছে। আৰু সংখ্যাকেইটা 6 আৰু 20, এই সংখ্যাকেইটা যদি তুমি পূৰণ কৰা তেতিয়া কিমান পাবা, 6 আৰু 20, 6 আৰু 6 আৰু 20 পূৰণ কৰিলে কিমান পাবা, তেতিয়া 120 পাবা। এতিয়া আনচাৰটো একে হয়নে, দেখিছানে, আনচাৰটো একে। ডেট মিনচ দুটা সংখ্যা যিটো ল সাগু হ'ব আৰু গ সাগু হ'ব, এইকেইটা পূৰণ কৰিলে যিটো পাম, আৰু সংখ্যা দুটা পূৰণ কৰিলে আনচাৰটো একেই হ'ব, সেইটোৱে এইটো ৰিজাল্ট কি, ল সাগু পূৰণ গ সাগু ইজুকেল সংখ্যা দুটা পূৰণ ফল। বহুত ইম্পৰ্টেণ্ট হয়, এইটো অনুশীলনীটো প্ৰয়োজন হ'ব, ল সাগু পূৰণ গ সাগু কি, তেন্তে সংখ্যা দুটা পূৰণ ফল। যদিহে মই সংখ্যা দুটাক এ আৰু বি বুলি ধৰোঁ, কি বুলি ধৰোঁ, এ আৰু বি, তেন্তে লিখা চিষ্টেমটো কেনেকুৱা হ'ব, ল সা গু বেকেটে কি লিখিব লাগিব, মই অলপ দিয়াৰ আগত কৈছোঁ, 1, b, ডেট মিনচ এ আৰু বি সংখ্যা দুটা ল সাগু পূৰণ, গ সাগু কাৰণে কি লিখিব লাগিব, গ সাগু বেকেটত 1, b, ডেট মিনচ এ আৰু বি সংখ্যা দুটাৰ গ সাগু ইজুকেল কি হ'ব, সংখ্যা দুটা পূৰণ ফল। যিহেতু মই সংখ্যা দুটা এটাক এ লৈছোঁ, আনটো কি লৈছোঁ, বি লৈছোঁ, তেন্তে তাক পূৰণ কৰিলে কি হ'ব, a×b। কিতাপত তোমালোকৰ এনেকৈ লিখা আছে চাগে, মেইন বস্তুটো মনত ৰাখিবা, এইটো ল সাগু পূৰণ গ সাগু ইজুকেল সংখ্যা দুটাৰ পূৰণ ফল। তেন্তে থিয়ৰী ইমানখিনি আছে, তাৰপিছত আমি অনুশীলনী 1.2 ষ্টাৰ্ট কৰিব পাৰিম। তাৰ আগতে ইয়াত চোৱা, কেতিয়াবা তোমালোকৰ কিতাপত এটা বস্তু আছে পাটিগণিতৰ মৌলিক উপপাদ্য, সেইটো অন্য একো নহয়, কেতিয়াবা 1 নম্বৰ কাৰণে কেতিয়াবা ষ্টেটমেণ্টটো লিখিবলগীয়া হ'বও পাৰে, সেইকাৰণে মনত ৰাখি থবা, এইটো পাটিগণিতৰ মৌলিক উপপাদ্য, মৌলিক উপপাদ্য। ইয়াত বুজিবলগীয়া বিশেষ ইমান একো নাই, ইয়াত ষ্টেটমেণ্টটো কি আছে চোৱা, প্ৰত্যেক যৌগিক সংখ্যাকে তোমালোকে লিখি যাবা, প্ৰত্যেক যৌগিক সংখ্যাকে, প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি,
আৰু মৌলিক উৎপাদকবোৰ প্ৰকাশ হোৱা ক্ৰমৰ বাহিৰে এই উৎপাদকীকৰণ অদ্বিতীয়। কি ক'লে ষ্টেটমেণ্টটো? একো নাই, অন্য একো নাই, প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি। ডেট মিনচ যদিহে তুমি দুটা যদিহে তুমি মৌলিক সংখ্যা যৌগিক সংখ্যা এটা লোৱা, তাক তুমি মৌলিক সংখ্যাৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি। ইয়াত কি দেখিছা তুমি, যেতিয়া ছয়টো লৈছিলা, ছয়টো কি এটা যৌগিক সংখ্যা, হয়নে নহয়? ছয়টো এটা যৌগিক সংখ্যা, কিন্তু তাক মৌলিক মৌলিক দুই আৰু তিনি এইকেইটা মৌলিক সংখ্যা মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰিছানে? পাৰিছা। ঠিক তেনেকৈ যেতিয়া বিশটো ল'লা, বিশটো এটা যৌগিক সংখ্যা, কিন্তু তাক মৌলিক মৌলিক সংখ্যা দুই আৰু পাঁচৰ গুণফল হিচাপে, মানে পূৰণ গুণফল, মানে পূৰণফল, পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰিছা। সেইটোৱে কৈছে, প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি। কথাটো বুজি পালা? আৰু মৌলিক উৎপাদকবোৰ প্ৰকাশ কৰা ক্ৰমৰ বাহিৰে এই উৎপাদকীকৰণ অদ্বিতীয়। ডেট মিনচ প্ৰত্যেকটো সংখ্যাৰ কাৰণে যিটো এনেকুৱা উৎপাদকীকৰণৰ যিটো চিষ্টেমটো পাবা, সেইটো প্ৰত্যেকটো কাৰণে বেলেগ বেলেগ হ'ব। ছয়ৰ কাৰণে দেখিছানে দুই এটা আছে, তিনি এটা আছে। বিছৰ কাৰণে কি দেখিছা, দুই দুটা আছে, পাঁচ এটা আছে। সেইটো সদায় অদ্বিতীয় হ'ব, অদ্বিতীয় মানে বেলেগ বেলেগ একক হ'ব। কথাটো কি গম পালো তেন্তে? তেন্তে প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি, প্ৰথম সংখ্যা, প্ৰথম কথা। আৰু এই প্ৰকাশ কৰা এই ক্ৰমটো সদায় অদ্বিতীয় হ'ব, বেলেগ বেলেগ প্ৰত্যেকটো সংখ্যাৰ কাৰণে বেলেগ বেলেগ হ'ব। ইয়াত যদি তুমি বেলেগ এটা সংখ্যা লোৱা, তেন্তে সেইটো যিটো ক্ৰম পাবা সেইটো বেলেগ হ'ব। ধৰি লোৱা তুমি ইয়াত লৈছা 120 ল'লা এটা সংখ্যা, 120 কেইটা ভাঙিলে কিমান হ'ব? প্ৰথম দুয়ে যাব 60, দুয়ে যাব 30, দুয়ে যাব 15, তিনিয়ে যাব 5 বাৰ। ডেট মিনচ দুই পূৰণ দুই পূৰণ দুই পূৰণ তিনি পূৰণ 5। ইয়াক এনেকৈ লিখিব পাৰে, দুই কেইটা আছে, তিনিটা, তিনি এটাই আছে, তিনি এটাই আছে, আৰু 5 কেইটা আছে, এটা আছে। তেন্তে এই উৎপাদকীকৰণটো চোৱাচোন, এইকেইটাৰ লগত মিলিছে জানো? নাই মিলা। যেতিয়া যিহেতু সংখ্যাটো বেলেগ হৈ গ'ল, উৎপাদকীকৰণৰ চিষ্টেমটো বেলেগ হ'ব। সেইটোৱে কৈছে প্ৰত্যেকটো সংখ্যাৰ এই প্ৰকাশ কৰা এই ক্ৰম মানে এই উৎপাদকীকৰণটো সদায় অদ্বিতীয়। এইটোৱে কি হ'ল, পাটিগণিত মৌলিক উপপাদ্য। কেতিয়াবা টেষ্টত এক নম্বৰ কাৰণে ষ্টেটমেণ্টটো লিখিব দি দিব পাৰে। ঠিক আছে, তেন্তে ইমানটোৱে থিয়ৰী আছিলে। এতিয়া আমি এক্সাৰচাইজ 1.2 ধুনীয়াকৈ ষ্টাৰ্ট কৰিব পাৰিম, আৰু গোটেইবোৰ কুৱেশ্যন তোমালোকে পাৰিবা। ইয়াত বিশেষ বিশেষ কুৱেশ্যন এতিয়া হেডিং লগাবা, এক্সাৰচাইজ 1.2। এক্সাৰচাইজ 1.2 প্ৰথম কুৱেশ্যনটো কি কৈছে, প্ৰতিটো সংখ্যাকে ইয়াৰ মৌলিক উৎপাদক বোৰৰ গুণফল হিচাপে প্ৰকাশ কৰা। তোমাক তলত কিছুমান সংখ্যা দিয়া আছে, সেই সংখ্যাখিনি মৌলিক উৎপাদকীকৰণ কৰিব কৈছে। একদম সহজ ভাষাত ক'ব গ'লে প্ৰথমটো কিমান দিয়া আছে, 140 কৈ যোৱা, 140 ইজিকেলটো 140ৰ মৌলিক উৎপাদকীকৰণ কি হ'ব? প্ৰথম দুয়ে যায়, দুয়ে যায় 70 বাৰ, দুয়ে যায় 2035 বাৰ, দুয়ে যায় দুয়ে নাযায় চৰি 5 যায় 7 বাৰ। তেন্তে কি হ'ব এইটো, তেন্তে দুই পূৰণ 5 পূৰণ 7। এইটোক তুমি এনেকৈও লিখিব পাৰা, ইয়াত দুই কেইটা আছে, দুই দুটা আছে, ডেট মিনচ 2 2² × 5 এটা আছে, 5 এটা আছে, এইটো ওপৰত 1টো নিলিখিলেও হয়, আৰু 7 এটা আছে এইটো। ঠিক তেনেকৈ এতিয়া ছেকেণ্ডটো চোৱা, ছেকেণ্ডটো কিমান কৈছে, 156। প্ৰথম কি যাব, এইটো এটা যুগ্ম সংখ্যা, তেন্তে দুয়ে যাবই, দুয়ে কেৱল কিবা যাব, দুয়ে প্ৰথম 7 বাৰ গ'লে, 7 × 2 = 14, হয়নে? 1 বাকী থাকিলে, 1 ইটোলৈ গুচি গ'ল, 16 দুয়ে 8 বাৰ গ'ল, 78। ঠিক তেনেকৈ এইটো দুয়ে কেইবা যাব, 2 × 3 = 6, 2 × 3 = 6, ইয়াত 7 আছিলে ন, 1 কেই হ'ল 18, 18ক 2 9 বাৰ যাব। এতিয়া এইটোক যাব 3, 3 এবাৰ গ'ল, ইটোক গ'ল 3 3 বাৰ গ'ল, আৰু নাযায়, 13টো এটা মৌলিক সংখ্যা, ইয়াৰ কাৰণে নাযায় বেলেগ সংখ্যা। তেন্তে তুমি কি লিখিব পাৰিবা, 2 পূৰণ 2 পূৰণ 3 পূৰণ 13। ডেট মিনচ তুমি 2 কেইটা আছে স্কুৱাৰ, 2 2 দুটা আছে, 3 এটা আছে, 13 এটা আছে। নেক্সটটো চোৱা, নেক্সটটো আছে 3 8 2 5। তোমালোকে এইটো নিজে চেষ্টা কৰা, ভিডিঅ'টো পষ্ট কৰি, এইটো একদম ইজি ইজি হয় এইখিনি কৈছন, তেতিয়া তোমালোকৰ প্ৰেক্টিছ হ'ব।
3a 25 এরা অযুগ্ম সংখ্যা তেন্তে এটা কথা মই গম পাইছা এই সংখ্যাটো 3a 25 এই সংখ্যাটো 2a নে যায় হয় না তেন্তে 3a যাব নিছাসন 3a কেতিয়া হৰণ যায় যদিহে তাৰ যোগফলটো সংখ্যা কিটাৰ যোগফলটো মানে অংক কিটাৰ যোগফলটো 3a যাব লাগিব এতিয়া চা 3 লগত 8 যোগ কৰিলে কিমান পাবা 11 পাবা তাৰ লগত 2 যোগ কৰিলে 13 পাবা 13 লগত 5 যোগ কৰিলে 18 পাবা 18 টো 3a বিভাজ্য হয় না হয় দেট ইজ এই গুটে সংখ্যাটোকো 3a বিভাজ্য হ'ব মই কি কলো এটা সংখ্যার এটা সংখ্যা আছে ধৰি লওক সংখ্যাটো যেগিটা অংক আছে যেগিটা অংক আছে ধৰি লওক 4টা অংক আছে সেই অংকগিটা যোগ কৰিবা তুমি যোগ কৰি চাবা সেই যোগফলটো 3a বিভাজ্য হৈছে নে আৰু যদি যোগফলটো 3a বিভাজ্য হয় সংখ্যাটো 3a বিভাজ্য হ'ব এতিয়া আমি দেখিলোঁ যে 3 8 যোগ কৰিলে পাম 11 তাৰ লগত 2 যোগ কৰিলে পাম 13 তাৰ লগত 5 যোগ কৰিলে পাম 18 18 3a বিভাজ্য হয় নে হয় তেন্তে উক্ত হয় ডাঙৰ সংখ্যাটোকো 3a বিভাজ্য হ'ব কেনেকৈ হ'ব স্যার 3a কথা এবাৰ গ'ল এর আঠৰ ক্ষেত্ৰত 3a দুবাৰ গ'ল 2 কেই হ'ল 22 গ'ল 22ক 7 বাৰ গ'ল 21 হ'ল এপিনে 15 হ'ল 15ক 5 বাৰ গ'ল তেন্তে ইমানটো হ'ব এতিয়া আকৌ ঠিক এনেকৈ এইটোক চোৱা এইটো 3a বিভাজ্য হয় নে যোগ কৰিছো সংখ্যাকেইটা 1 আৰু 2 যোগ কৰিলে 3 হ'ব 3 এপিনে 7 3 হাতে 10 হ'ল 15 এইটোকো 3a যাব 3a প্ৰথম 4 বাৰ গ'ল 3a দুবাৰ গ'ল 1 কেই হ'ল 5 বাৰ গ'ল 125 হয় না 4 বাৰ গ'ল 3 দুগুণ 6 ঠিক আছে নেক্সট এতিয়া এইটো 3a যাব নিছোৱা 425ক যোগ কৰিছোৱা 4 2 যোগ কৰিলে 6 ছয় লগত 5 যোগ কৰিলে 11 11 3a বিভাজ্য হয় জানো নহয় তেন্তে এই সংখ্যাটো 3a বিভাজ্য নাযায় 2a নাযায় কাৰণ এইটো অযুগ্ম সংখ্যা তেন্তে 2a নাযায় 3a নাযায় 4a নাযায় কাৰণ এইটো অযুগ্ম সংখ্যা 5 আছে 5 আছে যাবই লাষ্টত 5 আছে কিমান 8 5 গুণ 40 উকললে 2 5 85 8 5 গুণ 40 2 কেই হল 25 উকললে 2 কেই হল 25 হল 5 5 গুণ 25 ঠিক আছে এইটোক আকৌ 5 যাব 5 এবাৰ গ'ল এপিনে 3 কেই হল 8 5 গুণ 35 ইমানটোৱে আৰু সোতৰটো এটা মৌলিক সংখ্যা ইয়াক ভাঙ নাযায় 3a 25 তুমি কি লিখিব পাৰিবা তেন্তে 3 × 3 × 5 × 5 × 17 ডেট ইজ 3 কেইটা 2টা 5 2টা 8 এটা নেক্সট চোৱা নেক্সট কিমান দিয়াছে 5005 প্ৰথমেটো 5 যাব সেইটো কথা গম পাইছা 5001 এতিয়া এই সংখ্যাটো যাব নিশ্চয়চোন প্ৰথম এই সংখ্যাটোক 1000 একক কিবা সংখ্যা হন যাব নি এইটো 7 যাব নেক্সট যাব 7 7 কেবা যাব 7 এবাৰ গ'ল এবাৰ গ'ল 3 কেই হ'ল 3 হৈ যাব লাগিলে 5টো 30 হ'ল 30ক 4 বাৰ গ'ল 2 4 তাৰপৰা 2 কেই হ'ল 3 বাৰ গ'ল 142 ঠিক আছে এতিয়াটো কি হৈ যাব এতিয়াটো অযুগ্ম সংখ্যা 2 এ বিভাজ নাযায় তেন্তে 3 এ যাব নিশ্চয়চোন যোগ কৰিছোঁ এইটো 5 হ'ব যোগ কৰিলে 5ৰ লগত 3 যোগ কৰিলে 8 হ'ব নহয় 3 এ বিভাজ নাযায় 4 এ নাযায় পাচেন যায় 143 6 নে যায় 7 নাযায় 143 কি হৈ যাব ৱান ফৰ্টি থ্ৰী 9 9 নাযায় 143 11 যাব 11 কেবা যাব এবাৰ গ'ল এবাৰ 3 কেই হ'ল 13 13 এতিয়া এইকেইটা নাযায় ডেট মিনছ তুমি কি কি পালা এতিয়া কিমান পালা 5 পূৰণ 7 পূৰণ 11 পূৰণ 13 এইকেইটা গোটেইকেইটা মৌলিক সংখ্যা হৈ চোৱা হয় না মৌলিক উত্তৰিকণ হ'ব নেক্সটটো চোৱা জাষ্ট এইবোৰ সন কৰি চাব লাগে কি হৈ যাব অন্য একো বিশেষ টান নহয় এইবাৰ এতিয়া অকণমান ডাঙৰ সংখ্যা এটা দি দিলে আৰু এই সংখ্যাটো এটা কথা মন কৰিবা এই সংখ্যাটো প্ৰথম 2 3 4 5 এইবোৰ একো সংখ্যা হ'ব নাযায় সেইকাৰণে এই 7429 মানে 7429 এই সংখ্যাটো অকণমান হিন্স এটা লৈ যাব পৰীক্ষাটো বেছি ভাবি থাকিবলৈ তোমালোকে সময় নাপায় এইটো 10ৰ আগৰ এটা সংখ্যা দিবা নাযায় এইটো ডাইৰেক্ট 17 যায় এইটো প্ৰথম চাগে মেবি প্ৰথম প্ৰথম 17 যায় চাগে এইটো 17 যদি দিয়া তুমি পাবা এইটোক
7429 আছে না প্রথম হুটোয় যাব এটো এখানে এটো অকমান হিন্স এটা লৈ যাব কেতিয়াবা কিছুমান অংক অকমান হিন্স টু লগলে তোমার স্পিড বাঢ়ে এইখিনি প্রথম সংখ্যাখিনি তুমি দি থাকবো নয় আৰু নাযায় এনেই টাইম ওয়েস্ট হব এটো ডাইরেক্ট হুটোয় যাব হুটোয় যাব 4 3 এটো হেৰি হ'ল 7 এতিয়া এটো এতিয়া এটো এটো কে যাব এটো 19 যাব 19 যাব 23 বা যাব তেনে এক অংকটো এটো হিন্সটো লৈ যাবা অকণ পৰীক্ষাত এতিয়া তোমাৰ টাইমটো বাচিব 17 এটা মৌলিক সংখ্যা তাৰ পাছৰ মৌলিক সংখ্যাটো কি 19 19 গৈছে আৰু তাৰ পাছৰ মৌলিক সংখ্যাটো কি 23 তেন্তে 7429 এইট এনেকৈ লিখিব পাৰি 17 19 23 নেক্সট কুৱেশ্যনটো চোৱা এটা নেক্সট কুৱেশ্যনটো কৈছে তলৰ অখণ্ড সংখ্যাবিলাকৰ লসাগু আৰু গসাগু উলিওৱা আৰু সত্যাপন কৰা যে লসাগু পূৰণ গসাগু ইজিকেল সংখ্যা দুটাৰ পূৰণফল তোমাৰ নেক্সট কুৱেশ্যনটো 2 নম্বৰটো কৈছে তলৰ অখণ্ড সংখ্যাকেইটাৰ লসাগু আৰু গসাগু উলিওৱা সত্যাপন কৰা যে লসাগু আমি যে এটা ৰিজাল্ট পঢ়িছোঁ মনত আছেনে কাৰণ গসাগু সেইটো সত্যাপন কৰি চাব কৈছে ফিজিকেলটো সংখ্যা দুটা হয়নে নহয় মানে সংখ্যা দুটা পূৰণফল প্ৰথম সংখ্যাকেইটা দিয়া আছে 26 আৰু 91 প্ৰথম ইয়াত তোমাৰ লসাগু আৰু গসাগু উলিয়াব কৈছে লসাগু গসাগু উলিওৱা চিষ্টেমটো মই ইতিমধ্যে শিকি আহিছোঁ কেনেকৈ কৈছিলোঁ মই প্ৰথম এই সংখ্যাকেইটাক মৌলিক ৰূপত ৰিকৰণ কৰিব লাগিব প্ৰথম আছে 26 26 আৰু প্ৰথম 2 যাব 13 বাৰ আৰু এইটোক নাযায় তেন্তে এইটোক লিখিব পাৰিম 2 পূৰণ 13 নেক্সট 91 91ক কি হৈ যাব চোৱা 91ক 3 যাব নি নাযায় 7 যাব 7 কিবা যাব এবাৰ গ'ল আৰু 2 কেই হ'ল 13 7 পূৰণ 13 ঠিক আছে এতিয়া তেন্তে আমি কি পালোঁ এতেকে লসাগু কোনকেইটা সংখ্যা লসাগু 26,91 বেগেটত এনেকৈ লিখি দিম ডেট মিনছ 26 আৰু 91ৰ লসাগু তলত কি লিখিম গসাগু কোনকেইটা সংখ্যাৰ গসাগু 26,91ৰ মই গসাগুটো কেনেকৈ কৈছিলোঁ কমন থকাটো যিটো কমন থাকিব এইটো 1 মিনিট যিটো দুইটাৰে মিলি থাকিব সেইটো হ'ব গসাগু ইয়াত ইয়াতো 13 আছে ইয়াতো 13 আছে ডেট মিনছ গসাগু হ'ব 13 হ'ব ঠিক আছে এবাৰ লিখিম এটা লসাগুত কি কৰিম সেই কমন থকাটো এবাৰ লিখিম 13টো লিখিলোঁ এবাৰ তাৰ বাকী থকাখিনি চেম টু চেম লিখি দিবা 2 থাকিলে 2টো লিখিবা আৰু 7 থাকিলে 7 লিখিবা ডেট মিনছ এইকেইটা পূৰণ কৰিলে কিমান হ'ব 13 পূৰণ 14 13 14 পূৰণ কৰা 13 14 পূৰণ কৰিলে কিমান হ'ব 12 কৰিলে 1 4 5 3 1 182 কিমান পালা 182 তেন্তে লসাগু কিমান তেন্তে 182 এতিয়া তেন্তে আমাৰ আনচাৰ ওলাই গ'ল আৰু গসাগু কিমান 13 এতিয়া আমাৰ এই ৰিজাল্টটো প্ৰুফ কৰি চাব লাগে লসাগু পূৰণ গসাগু ইজিকেল সংখ্যা দুটা পূৰণ হ'ব এতিয়া কোৱা গৈ ৰিজাল্ট প্ৰুফ কৰিলে কি লিখিম এতিয়া বাওঁ পক্ষ বাওঁ পক্ষটো কি আছিলে লসাগু পূৰণ গসাগু মানে বাওঁ পক্ষত এইটোৱে আছিলে লসাগু কিমান পাইছিলা তুমি লসাগু পাইছিলা 182 আৰু গসাগু পাইছিলা 13 182 পূৰণ 13 ঠিক আছে ইজিকেলটো কিমান 182 আৰু 13 পূৰণ কৰা 182 আৰু 13 2 3 গুণ 6 8 3 গুণ 24 কৰিলে 2 3 গুণ 3 5 2 8 1 6 6 এইটো 13 কৰিলে 2 2 3 6 6 2 3 6 6 ঠিক আছে তেন্তে আমি লসাগু গম পাই গ'লো 2 sorry লসাগু নহয় সংখ্যা দুটা লসাগু আৰু গসাগু পূৰণফলটো গম পালোঁ 2 3 6 6 এতিয়া সুপক্ষটো উলিওৱা সুপক্ষটো কি আছিলে সুপক্ষ দিয়া আছিলে সংখ্যা দুটাৰ পূৰণফল সংখ্যা দুটাৰ পূৰণফল এতিয়া তোমাক কোনকেইটা সংখ্যা লসাগু আৰু গসাগু উলিয়াব কৈছিলে
26 আৰু 91 পূৰণ কৰিলে কিমান পাবা 26 91 পূৰণ কৰা 6 পাবা ইপিনে 2 পাবা এইটো 54 কৰিলে 5 9 দুগুণ 18 18 18 30 2366 এটা দুটা একে পাইছা নে ইয়াটো পালা 2366 ইয়াটো 2366 দ্যাট ইজ একে পাইছা দুটা হয়নে তেন্তে তোমাৰ এইটো সত্যাপন হৈ গ'ল মানে কি বাওঁপক্ষ ইজুকেল সুপক্ষ হৈ গ'ল লাষ্ট লিখি দিবা এতিয়া বাওঁপক্ষ ইজুকেল সুপক্ষ আৰু যদি তুমি শুদ্ধকে উলিওৱা সদায় সত্যাপন হ'বই এইটো কোনো টেনশ্যন ল'ব নালাগে শুদ্ধকে যদি উলিওৱা তুমি সদায় সত্যাপনটো হ'বই লখাগু গখাগু শুদ্ধকে কেলকুলেট কৰিলে দুটা সংখ্যাৰ ক্ষেত্ৰত এই নিয়মটো প্ৰযোজ্য হয় এটা নেক্সটটো চোৱা নেক্সটটো সংখ্যাকেইটা কি দি আছে 510 আৰু দি আছে 92 510 আৰু 92 প্ৰথম কি ক'ব লাগিব প্ৰথম মৌলিক উৎপাদকীকৰণ কৰি চাব লাগিব 510 আৰু 92 কৰা 510 কিমান হ'ব প্ৰথম 2 যাব দুবাৰ একেই হ'ল 5 একেই হ'ল 5 এইটো কি হৈ যাব নেক্সট তুমি তাইক 500 দি দিব পাৰা আৰু কিবা 3 যাব নি 3 যাব 8 × 3 = 24 5 85 এইটোক যাব 3 × 5 = 5000 যাব 5 × 5 = 7 তেন্তে তুমি পাবা 510 ভাঙিলে পাবা 2 পূৰণ 3 পূৰণ 5 পূৰণ 17 আৰু 92 ভাঙিলে কিমান পাবা প্ৰথম 2 যাব 4 × 8 একেই হ'ল 6 2 যাব 3 এইটো টেষ্টৰ কাৰণে যায় টেষ্ট মৌলিক সংখ্যা 2 পূৰণ 2 পূৰণ টেষ্ট এটাকে আমি কি উলিয়াব কৈছিলে লখাগু লখাগু ব্ৰেকেট অফ দিয়া লিখিম 510, 92 কাৰণ সংখ্যাকেইটা এইকেইটা আছিলে 510 আৰু 92 লখাগু আৰু তলত লিখিম গখাগু কিমান 510, 92 গখাগুত কি চাব কৈছিলে একদম চেম টু চেম মিলি থকা চেম টু চেম মিলি কি আছে এই 2টো চেম টু চেম মিলি আছে হয়নে চেম টু চেম মিলি কি কি আছে এই 2টো চেম টু চেম মিলি আছে আৰু কিবা মিলি আছে নি চেম টু চেম আৰু নাই তেন্তে গখাগু কিমান হ'ব 2 হ'ব এতিয়া লখাগুত কি কৰিম সেই মিলি থকাটো এবাৰ লিখিম লিখিলোঁ আৰু বাকীবোৰ চেম টু চেম লিখি দিয়া 3 আছে ওপৰটো 3 থাকি গ'ল নেক্সট কি থাকিলে ওপৰত 5 আছে লিখি দিয়া নেক্সট 17 থাকিলে লিখি দিয়া নেক্সট 2 থাকিলে তলতো লিখি দিয়া নেক্সট ইয়াত 23 থাকিলে লিখি দিয়া এইখিনি এতিয়া পূৰণ কৰা 2 পূৰণ 3 পূৰণ 5 পূৰণ 17 এইটো কিমান হ'ব 2 × 3 = 6, 6 × 5 = 30 প্ৰথম হ'ল 30 হ'ল পূৰণ এইটো 17 23 এইটো 46 এইকেইটা পূৰণ কৰা এতিয়া 30 পূৰণ 17 পূৰণ 46 কিমান পাবা এইটো আনচাৰ পাবা 2 পূৰণ কৰি চাবা তোমালোকে এইটো পূৰণ আৰু চবেই পাৰিবা 2 3 4 6 0 2 3 4 6 0 আৰু গ খাগু কিমান পাইছা 2 পাইছা এতিয়া আমি সত্যাপনটো কৰি চাওঁ হা হয়নে নহয় প্ৰথম লিখিম বাওঁপক্ষ বাওঁপক্ষ কি লিখিম ল খাগু পূৰণ গ খাগু ল খাগু কিমান আছিলে 2 3 4 6 0 পূৰণ গ খাগু 2 এইকেইটা পূৰণ কৰিলে বাবা তুমি 2 পূৰণ কৰিলে কিমান হ'ব 4 6 2 3 4 6 + 2 পূৰণ কৰা এইটো 0 12 কৰিলে 8 9 3 6 4 6 9 2 0 4 6 9 2 0 এতিয়া কি উলিয়াম সুপক্ষ উলিয়াম সুপক্ষত কি উলিয়াম সংখ্যা দুটাৰ পূৰণ ফল সংখ্যা দুটাৰ পূৰণ ফল সংখ্যা দুটা কি লৈছিলা তুমি এতিয়া 510 আৰু 92 আৰু কি পূৰণফলটো একেই এইটো পাব লাগিব যদি পোৱা তুমি গম পাবা তোমাৰ অংকটো হৈছে শুদ্ধ হৈছে যদি নোপোৱা তোমাৰ অংকটো ক'ৰবাত খেলি মেলি দিছে কাৰণ এইটো সত্যাপনটোতো হ'বই এইকেইটা পূৰণ কৰিলে পাবা তুমি এইকেইটাই পাবা 4 6 9 2 0 তোমালোকে কৈ চাব পাৰা এতিয়া লাষ্টত লিখি দিম বাওঁপক্ষ ইজুকেল টু সুপক্ষ আশা কৰিছোঁ বুজি পালা এইটো নেক্সট চোৱা আৰু এটা আছে 3 36 আৰু 54
3, 3, 6 আৰু 54 একে প্ৰথম মৌলিক উৎপাদিকন কৰিবা 3, 36 প্ৰথম কি হৈ যাব 2 যাব এবাৰ ছবাৰ 168 2 যাব 8 বাৰ 4 বাৰ 2 যাব 4 বাৰ 2 বাৰ 2 যাব 2 এবাৰ এটো 3 যাব 8 বাৰ এটো লিখিব পাৰিম 2 পূৰণ 2 পূৰণ 2 2 কেইটা আছে 4টা পূৰণ 2 ইনটু 3 পূৰণ 8 নেক্সট 54 54 কি হ'ব 54 প্ৰথম 2 দুবাৰ গ'ল 7 তারপর 3 গল 9 বার তারপর 3 3 বার দ্যাট মিন্স 2 পূরণ 3 পূরণ 3 পূরণ 3 3 টা আছে এটাকে ল খাগু নেগেটিভটা কি লিখিবা 336,24 যেহেতু সংখ্যা এবাই গিতা আর গ খাগু নেগেটিভটা লিখিবা 336,54 প্রথম গ খাগুটো চাচোন গ খাগু কি হব মই কৈছিলো নীল থকা গিতা কমন গিতা কি মিল আছে প্রথম এটা একদম কালাতে মোবাইল প্রথম কি মিলছে এই দুইটো মিল আছে এবার লিখিম এই একই ধরনের হ্যাঁ খুব বেলেগ এটা হবে এই দুইটো মিল আছে এবার লিখিম পূরণ আর কি মিল আছে আর কি মিলছে সোয়াস এই তিনি এটাও মিল আছে শোন হয় না তিনি মিল আছে তেন্তে তিনিটো এবার লিখিম ঠিক আছে এতিয়া কি কৰিম এটোৱে হব গ খাগু গ খাগু কিমান হ'ব 2, 3 গুণ 6 এতিয়া ল খাগুত এতিয়া কি কৰিব লাগিব ল খাগুত আমি সেই মিল থকাকেইটাক লিখিম মিল থকাকেইটাক এবাৰ এবাৰ লিখি ল'ম 2 এইকেইটাৰ পৰা এবাৰ লিখিলোঁ পূৰণ এইকেইটাৰ পৰা 3কেইটাৰ পৰা এবাৰ লিখিলোঁ এতিয়া বাকী থকাবোৰ চেম টু চেম লিখি দিম ওপৰত কি কি থাকিলে 2, 2, 2 আৰু 3 3টা 2 ওপৰৰ পৰা লিখিব লাগিব আৰু 7টো থাকিলে ওপৰত তলত কি থাকিলে তলত 3 2টা থাকিলে গোটেইবোৰ লিখি দিবা এতিয়া এইকেইটা পূৰণ কৰি দিয়া পূৰণ কৰিলে কিমান পাবা 2, 3 গুণ 6 6, 2 গুণ 12 2, 2, 24 48 এইডোখৰলৈকে যদি পূৰণ কৰা 48 ইনটু 3, 3 গুণ 9 9, 7 গুণ 63 এইকেইটাক যদি পূৰণ কৰা 48 ইনটু 63 63 কৰিলে পাবা তুমি 3024 কিমান পাবা 3024 ঠিক আছে আৰু গ খাগুটোতো অলৰেডি ওলালে 6 এতিয়া আমি সত্যাপন কৰিছো আহা সত্যাপন যদি হয় তুমি গম পাবা এইটো শুদ্ধ হৈছে জন হলে ক'ৰবাত খেলিমেলি হৈছে সত্যাপন কি আছিলে ল খাগু বা বৈক্যটো আছিলে ল খাগু পূৰণ গ খাগু আমি হয়নে নহয় চাব লাগে সত্যাপনটো ল খাগু কিমান 3024 3024 পূৰণ গ খাগু 6 এইকেইটা পূৰণ কৰা এতিয়া 3024 লগত 6 পূৰণ কৰা 6, 6 গুণ 24 উকলে 2 6, 2 গুণ 12 উকলে 2 14 6, 2 গুণ 18 1, 8, 1, 4, 4 পাবা 1, 8, 1, 4, 4 নেক্সট সুপক্ষ কি আছিলে সংখ্যা দুটা পূৰণফল সংখ্যা দুটা পূৰণফল সংখ্যা দুটা কি কি আছে এটা সংখ্যা এটা আছিলে 336 আনটো কি আছিলে 54 এইকেইটা পূৰণ কৰা এতিয়া 336 54 6, 6 গুণ 24 উকলে 2, 12, 14 উকলে 1, 12, 13 এইটো 6, 5 গুণ 30 উকলে 3, 15, 18 উকলে 1, 15 উকলাকে 16 মই এইবোৰ পূৰণ হোৱা তোমালোকে জানা বুলি ধৰি লৈছোঁ টেনৰ ষ্টুডেণ্ট হিচাপে এইটো 4 এইটো বা 11 উকলে 1, 8, 8 কিমান পালা 181,44 336 ইনটু 54 ঠিক আছে 181,44 এতিয়া সমান লাগিছেনে দুটা দুটা সমান লাগিছে ডেট মিনছ ল খাগু আৰু গ খাগু সমান এতেকে পাঁপক্ষ ইজু কেলো মো পক্ষ ঠিক আছে এতিয়া নেক্সটটো চোৱা তেন্তে এইডোখৰলৈকে মই আশা কৰিছোঁ বুজি পালা এতিয়া নেক্সট 3 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা মৌলিক উৎপাদিকন পদ্ধতিয়ে মৌলিক উৎপাদকীকরণ পদ্ধতিয়ে
পদ্ধতিয়ে তলৰ অখণ্ড সংখ্যাবোৰৰ লসাগু আৰু গসাগু উলিওৱা। ঠিক আছে, প্ৰথম সংখ্যাটো কিমান আছে? 12,15 আৰু 21। একে ইয়াত তিনিটা সংখ্যা দিয়া আছে, ভয় খাবলগীয়া একো নাই। তিনিটা সংখ্যা দিয়া আছে, প্ৰথম 12, 15, 21। তুমি 12 কেনেকে লিখিব পাৰিবা? 12 প্ৰথম 2 যাব 6 বাৰ, 2 যাব 3 বাৰ। তেন্তে 12 জেগাত কি লিখিব পাৰিবা? 2 পূৰণ 2 পূৰণ 3। 15 জেগাত কি লিখিব পাৰিবা? 15 জেগাত লিখিব পাৰিবা 3 5, 3 5 15। 7 জেগাত কি লিখিব পাৰিবা? চৰি, 21 জেগাত কি লিখিবা? 3 7, 3 পূৰণ 7। এতিয়া চোৱা, এতেকে লসাগু, কাৰ কাৰ লসাগু? এই তিনিটা সংখ্যা ব্ৰেকেটত লিখিবা, 12,15,21, 12, 15, 21 লসাগু। আৰু তলত কি? গসাগু, কাৰ কাৰ গসাগু? তিনিটা সংখ্যা, 12,15,21। এতিয়া গসাগু ক্ষেত্ৰত কি কৈছো মই? মিল থকা তিনিটা, প্ৰত্যেক তিনিটাতে মিল থকা। ঠিক আছে, প্ৰত্যেক তিনিটাতে মিল থকা কি আছে, এনেকুৱা সংখ্যা কি আছে? এই তিনিটো চাচোন, তিনিটো প্ৰত্যেককেইটাতে মিল আছেনে? তোমালোকে এনেকৈ ৰাউণ্ড কৰিব নালাগে, মই জাষ্ট বুজাবলৈ কৈছোঁ। এই তিনিটো মিল আছে, তিনিটো তেন্তে কি হ'ব? গসাগু হ'ব। কথাটো বুজি পালা? এতিয়া লসাগুত কি কৰিবা? মিল থকাটোক লিখিম, মিল থকাটো তিনিটোক এবাৰ লিখিলোঁ। এতিয়া এনেকৈ তিনিটা সংখ্যা চালে দিলে সদায় চাবা, এনেকৈ তিনিটাত মিল থকাটো লিখিম লিখিম এই লসাগু লিখা সময়ত, আৰু দুটাত মিল থকাটোও চাম। যদিহে দুটাত মিল থকাকৈ থাকে তেতিয়াও সেইকেইটাক এবাৰ লিখিম। তাৰ মিনিংটো কি চোৱা, মানে ধৰি লোৱা এই ওপৰত ওপৰ তলত ধৰি লোৱা 5 আছে, ওপৰতো ধৰি লোৱা 5টা থাকিলে হয়, কিন্তু লাষ্টটোত নাই। কিন্তু এই 5 দুটাৰ পৰা আমি 5টো ইয়াত এবাৰহে লিখিলোঁহেঁতেন, কিন্তু ইয়াত তেনেকুৱা কেছ নাই। মই কি কৈছোঁ, যেতিয়া লসাগু লিখিবা, লসাগু ক্ষেত্ৰত তিনিটা মিল থকাটো লিখিব লাগিবই, আৰু দুটাকে মিল থকাও চাব লাগিব। এনেকুৱা সংখ্যা আছে নি যি দুটাকে মিল আছে? যদি তেনেকৈ থাকে তাকো এবাৰ লিখিব লাগিব। এতিয়া আমি চালোঁ যে তেনেকুৱা সংখ্যা নাই, দুটাত মিল থকা সংখ্যাও নাই। ডেট মিনছ তিনিটো গোটেই তিনিটাত মিল আছিলে, সেইকাৰণে এবাৰ লিখিলোঁ, আৰু বাকীখিনি চেম টু চেম লিখি দিয়া। ইয়াত 2 থাকিলে লিখি দিয়া, ওপৰত এইটোত 2 থাকিলে লিখি দিয়া, তলত 5 থাকিলে লিখি দিয়া, নেক্সট 7 থাকিলে লিখি দিয়া। এইটো কিমান হ'ব? 2 × 3 = 6, 6 × 12 60, 60 লগত 7 পূৰণ কৰিলে 3 × 6, 1 × 12, 3 × 6 পূৰণ, এইটো 10, 10ৰ লগত 70, 6 × 70, 420। ইয়াৰ আনচাৰ পাবা তুমি 420, লসাগু তেন্তে কিমান? 420 এইকেইটা। এতিয়া দ্বিতীয় চোৰচোৱা, এতিয়া দ্বিতীয়টো কি দিয়া আছে? 17, 23 আৰু 29, 17, 23 আৰু 29। এতিয়া এটা কথা মন কৰিছেনে, এই গোটেইকেইটা কি সংখ্যা? মৌলিক সংখ্যা। তেন্তে মৌলিক সংখ্যাক বেলেগ সংখ্যা গুণফল হিচাপে লিখিব পাৰিম জানো? নোৱাৰোঁ, অকল একৰ বাহিৰে। তেন্তে এইটোক লিখিলে কেনেকৈ লিখিব লাগিব? 1 × 17, কাৰণ এইটো মৌলিক সংখ্যা। ইয়াক 1 আৰু সংখ্যাটো নিজৰাই বিভাজ্য হ'ব, মানে উৎপাদক 1 থাকিব আৰু সংখ্যাটো নিজে থাকিব। ঠিক তেনেকৈ 23ৰ জেগাত কি লিখিব পাৰিম? 1 × 23। ঠিক তেনেকৈ 29ৰ জেগাত 1 × 29। এতেকে লসাগু ব্ৰেকেটত লিখিবা 17,29, 23,29, কিমান হ'ব? যিটো মিল থকাটো, মিল কি আছে? 1 আছে, তেন্তে লসাগু হ'ব 1। এতিয়া নেক্সট লিখা গসাগু, 17, 23 আৰু 29ৰ গসাগু কিমান? গসাগু কি হ'ব? এই মিল থকাটো 1টো, 1টোক লিখা নিলিখা একো কথা নাই, লিখিলেও লিখি ল'লা বাৰু মিল থকাটো, আৰু বাকীখিনি চেম টু চেম লিখি দিব লাগিব। 17×23×29, মানে সংখ্যাকেইটাৰ পূৰণফলটোৱে 17 পূৰণ 23, আৰু যদি 29 কৰা, এইকেইটা পূৰণ কৰিলে পাবা তুমি 11, পূৰণ কৰি চাবা তুমি 11,339, তেন্তে এইটোৱে আনচাৰ। বুজি পালানে? তেন্তে এটা কথা ক'ব পাৰি, কি ক'ব পাৰি, দুটা যদি মৌলিক সংখ্যা হয় সিহঁতৰ গসাগু কিমান হ'ব? সদায় 1 হ'ব। দুটাই হওক তিনিটাই হওক, এনেকৈ যদি মৌলিক সংখ্যা হয় সিহঁতৰ গসাগু কি হ'ব সদায়? চৰি, মই ইয়াত ভুল এটা কৰিলোঁ, মই উল্টা পুল্টা কৰিলোঁ। গসাগুতে লিখিব লাগিব 1, গসাগু 1, আৰু লসাগুত সিহঁতৰ পূৰণফলটো মানে 1টো এবাৰ লিখিলোঁ, 17 পূৰণ, মই ইয়াত উল্টা কৰিলোঁ 23 পূৰণ 29, আৰু পূৰণ কৰি কিমান পাইছিলা? 11,339। অঁ, মই সেইটোৱে কৈছিলোঁ, দুটা সংখ্যাৰ গসাগুটো কি হ'ব? যদিহে সংখ্যা দুটা মৌলিক সংখ্যা হয় তেন্তে গসাগু সদায় 1 হ'ব। কথাটো ক্লিয়াৰ? এতিয়া নেক্সট ইয়াৰ পাছৰ কুৱেশ্যন চোৱা,
পাছ আৰু এটা আছে ইয়া তিনি নম্বৰ কি দিয়া আছে আঠ ন আৰু পঁচিশ এইট নাইন টুৱেণ্টি ফাইভ এইটো কেনে লিখিব পাৰিবা দুয়ে যাব চাৰিবাৰ দুয়ে যাব দুবাৰ দুই পোন দুই পোন দুই ন কেনেকৈ যাব তিনিয়ে তিনিবাৰ পঁচিশক পাঁচ পোন পাঁচ আওনে যায় হয় নাই এতিয়া লগ হ'ব এইট কমা নাইন কমা টুৱেণ্টি ফাইভ তলত লিখিবা গ হ'ব এইট কমা নাইন কমা টুৱেণ্টি ফাইভ এতিয়া চাওক গসাগু ক্ষেত্ৰত চব গোটেইকেইটাতে মিল থকা আছে চাওক ইয়াত দুই ওপৰত দুই আছে তলত দুই নাই ইয়াত দুই নাই মানে দুইটো মিল নাই তেন্তে এই গোটেই তিনিটা সংখ্যা যদি চোৱা এনেকুৱা এনেকুৱা এটা সংখ্যা নাই যিটো গোটেই তিনিটাতে মিল আছে একচেপ্ট ওৱান ওৱান কিন্তু গোটেইকেইটাতে আছে বুলি ধৰিব পাৰা কাৰণ এইটোকো তুমি পোন ওৱান লিখিব পাৰা এইটোকো পোন ওৱান লিখিব পাৰা এইটোকো পোন ওৱান লিখিব পাৰা তেন্তে এইকেইটা কি ইয়াত অকল ওৱানটো মিল আছে তেন্তে আমি গসাগুত কি লিখিম ওৱানটো লিখিম এইটো খালে বুজি পালানে পালা ইয়াত লসাগুত কি কি কৰিম চাম মিল থকা আছে নি চাম আকৌ আমাক আমি গম পালোঁ গোটেই তিনিটাত মিল থকা নাই এতিয়া দুটাকে মিলাম দুটাকে মিল থকা আছে দুটাকে মিল থকাও নাই মানে ইয়াত দুই আছে আৰু দুই থকা এটাও নাই ইয়াত তিনি আছে তিনি থকা এটাও নাই ইয়াত পাঁচ আছে পাঁচ থকা এটাও নাই দুটাকে মিল থকাও নাই তেন্তে এইখিনি পূৰণ কৰি দিলে হ'ল আৰু ওপৰত দুই পোন দুই পোন দুই তিনি পোন তিনি পাঁচ পোন পাঁচ পূৰণ কৰিলে কিমান ল'ব আঠ ন পঁচিছ মানে এইকেইটা পূৰণ কৰিলে পাবা তুমি ওৱান এইট জিৰ' জিৰ' তেন্তে এইটোৱে কি হ'ব লছ হ'ব হ'ব আশা কৰিছোঁ এইটো বুজি পালা ইয়াৰ পাছৰ কুৱেশ্যনটো চোৱা ইয়াৰ পাছৰ কুৱেশ্যনটোত কি কৈছে এই কুৱেশ্যনটো ভাল কুৱেশ্যন এই কুৱেশ্যনটো মেট্ৰিকত আহি আছে কেইবাবাৰ আহিছিলে চাগে দিয়া আছে মেট্ৰিকত অহা কুৱেশ্যন হয় এইটো দিয়া আছে গ খাগু কেতিয়া আহিছে মই পাহৰিলোঁ গ খাগু তিনিশ ছয় ছশ সাতাৱন ইজিকেলটো ন ল খাগু তিনিশ ছয় কমা ছশ ইয়াৰ মিনিংটো কি মিনিংটো বুজি পাব লাগিব অংকটো কৰাৰ আগত ইয়াত কি কৈছে তিনিশ ছয় আৰু ছশ সাতাৱন বেকে দিয়ে এনেকৈ গসাগু লিখিছে ডেট মিনছ তিনিশ ছয় আৰু ছশ সাতাৱন সংখ্যাকেইটা তিনিশ ছয় আৰু ছশ সাতাৱন আৰু সিহঁতে কি উলিয়াইছে গসাগু উলিয়াইছে মইতো কৈছিলোঁ অথনি তেন্তে তোমাক যিটো কুৱেশ্যনটো যিকেইটা সংখ্যাৰ কথা পাতিছে সেই সংখ্যাকেইটা কি তিনিশ ছয় আৰু ছশ সাতাৱন সিহঁতৰ গসাগুটো কিমান ন আৰু তোমাক লসাগুটো উলিয়াব কৈছে কথাটো বুজি পালানে সেইটোৱে কথা প্ৰথম লিখি যাবা দিয়া আছে গ খাগু তিনিশ ছয় কমা ছশ সাতাৱন কিমান ন আৰু ল খাগু ল খাগু কিমান তিনিশ ছয় কমা ছিক্স ফিফটি ছেভেন কিমান নাজানো ফিজিকেল কুৱেশ্যনমান আমাক উলিয়াব কৈছে এতিয়া কিন্তু আমি এটা এটা ফৰ্মুলা এটা জানো মনত জানে মই অথনি ফৰ্মুলা এটা শিকাইছিলোঁ সেই ফৰ্মুলাটো হয় এটা সহজে ওলাই যাব চোৱা আমি জানো যে ল খাগু পূৰণ গ খাগু ইজু কেলো সংখ্যা দুটাৰ পূৰণ পূৰণ ক্লিয়াৰ এতিয়া কুৱেশ্যনটোত ল খাগু ভেলুটো তোমাক দিয়া নাই ল খাগুটো ভেলুটো দিয়া নাই কিন্তু গ খাগু ভেলু দিয়া আছেনে গ খাগু ভেলু দিয়া আছে তোমাক ন বুলি হয়নে ল খাগু ভেলু দিয়া নাই কিন্তু গ খাগু ভেলু দিয়া আছে তেনে গ খাগু ভেলুটো পুট কৈ দিয়া ন ইজুকেলো সংখ্যা দুটা সংখ্যা দুটা কি কি সংখ্যা দুটা পূৰণ ফল এতিয়া সংখ্যাটা কি কি মই কৈছিলোঁ ন তিনিশ ছয় আৰু ছশ সাতাৱন কাৰণ এনেকৈ ব্ৰেকেট দিছে ডেট মিনছ এইকেইটা সংখ্যা ব্যৱহাৰ কৰিছে কৈছোঁ তিনিশ ছয় পূৰণ ছশ সাতাৱন তেন্তে ইয়াৰ পৰা তুমি গসাগুটো উলিয়াই লসাগুটো উলিয়াব লাগে তেন্তে লসাগুৰ লগত যিটো লাগি আছে সেইটোক ইফালে পঠিয়াই দিব লাগিব নটো পূৰণ হৈ আছে নটো যদি পূৰণ হৈছে এইটো চাইডে গ'লে কি হৈ যাব শৰণ হৈ যাব তিনিশ ছয় পূৰণ ছিক্স ফিফটি ছেভেন বাই নাইন বহুতে এতিয়া এইটো অংক চিম্প্লিফাই কৰিলে কি কৰিব এই সংখ্যাকেইটা পূৰণ কৰিব পূৰণ কৰি নয়নিভাগ কৰিব সেইবোৰ তুমি নকৰিবা সেইবোৰ কৰিলে বহুত সেইবোৰ মুখামী আৰু সেইটো লংগটো বহুত দীঘল হৈ গৈ থাকিব তথাপি বুজি পাইছা মই কি কৈছোঁ তিনিশ ছয় ছশ সাতাৱন পূৰণ কৰি এটা ডাঙৰ সংখ্যা পাবা তাক আকৌ নয়ে ডিভাইড কৰিবা সেইবোৰ নকৰিবা সদায় একদম সহজে একদম শ্বৰ্টকাটে যাব চাব অংকটো কেলকুলেশ্যন যাতে যিমান বাচিব পাৰা তোমাৰ সুবিধা ঠিক আছে এতিয়া তুমি এনেকুৱা অংকত গম পাবাই আৰু তলতে এইটো ডিভাইড যাবই তলতে এই কোনোবা এটাক ডিভাইড যাব চোৱা ওপৰত তিনিশ ছয়কৈ চোৱা ডিভাইড যায়নি নয়ে নয় কেইবাৰ তিনিবাৰ গ'লে সাতাইছ হ'ল ইয়াৰ তিনি ছয় চাৰিবাৰ যাব ডেট মিনছ মই কি ক'ব পাৰোঁ এই নয়ে এই তিনিশ ছয় কাটিব পাৰি কেইবাৰ কাটিব পাৰি চৌত্ৰিছবাৰ কাটিব পাৰি চৌত্ৰিছবাৰ
হয় তেন্তে তোমাৰ ফাইনেল আনচাৰ কিমান হ'ব? লসাগু ফিজিকেলি কি কি থাকিলে? 34 পূৰণ 657, 34 পূৰণ 657, এতিয়া এইকেইটা পূৰণ কৰ, সেইটো আনচাৰ হ'ব 657 আৰু কিমান 34। আচ্ছা এইগুণ 28 উকললে 2, 20 22 উকললে 2, 24 26, 21 উকললে 2, তাৰপৰা 15 17 উকললে 1, তাৰপৰা 18 উকলাকে 19, 23 উকললে 1, 12, 2 হ'ব, sorry 2। তেন্তে এইকেইটা পূৰণ কৰি কিমান পাবা? 2238। এইকেইটা পূৰণ কৰি কিমান পাবা? 2238। ডেট মিনছ এইটোৱে আনচাৰ তোমাৰ, এইটো আনচাৰ। এতেকে লিখি দিবা, এতেকে নি নিয়ে আশা কৰিছোঁ এইটো বুজি পালা। ইয়াত সংখ্যাকেইটা চেঞ্জ কৰি দিলেও কোনো কথা নাই, তোমালোকে কৰিব পাৰিবা, এই ৰিজাল্টটো মনত ৰাখিলে হ'ল। নি নিয়ে লসাগু 2233। তেন্তে আজি আমি এক্সাৰচাইজ 1.2 চাৰি নম্বৰ কুৱেশ্যনলৈকে ডিছকাছ কৰিলোঁ। আমি ইয়াৰ পাছৰ ভিডিঅ'ত এই 5 নম্বৰ কুৱেশ্যনৰ পৰা ডিছকাছ কৰিম। আৰু অলৰেডি আমি এক্সাৰচাইজ 1.1 কমপ্লিট কৰি থৈছোঁ, তোমালোকে সদায় লেচন এটা ফ'ল' কৰিলে একদম প্ৰথম পৰা ফ'ল' কৰিবা, তেতিয়াহে বেছি ভালকৈ বুজিব পাৰি, মানে ডেট মিনছ প্ৰথম ভিডিঅ'ৰ পৰা ফ'ল' কৰিবা। আৰু সেই ভিডিঅ'বোৰ লিংকবোৰ তলৰ ডিছক্ৰিপশ্যনত পাবা, তোমালোকে ইচ্ছা কৰিলে সেইবোৰ চাব পাৰা। তেন্তে আজি ভিডিঅ'টোত ইমানেই আছিলে, মই ইয়াৰ পাছৰ ভিডিঅ'ত আমি 5 নম্বৰ কুৱেশ্যনৰ পৰা ডিছকাছ কৰিম এক্সাৰচাইজ 1.2। তেন্তে আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।